অক্টোবৰৰ পৰা অসমত সলনি হ'ব আটটা নতুন নিয়ম। নাজানিলে পৰিব ভয়ংকৰ বিপদত। এই মুহূৰ্তত জনাইছো আমাৰ প্ৰথমটো নিয়ম। 1 অক্টোবৰৰ পৰা আধাৰ কাৰ্ডৰ দৰে ব্যৱহাৰ কৰিব পাৰিব আপোনাৰ চাৰ্টিফিকেট। বাধ্যতামূলক হ'ব আপোনাৰ বাৰ্থ চাৰ্টিফিকেট। ছিংগেল ডকুমেণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰিব আপোনাৰ জন্মৰ প্ৰমাণ পত্ৰ। দেহত 1 অক্টোবৰৰ পৰা কাৰ্যকৰী কৰা হ'ব জন্ম মৃত্যু পঞ্জীয়ন আইন 2023। যদি আপুনি এতিয়ালৈকে জন্মৰ প্ৰমাণ পত্ৰ বনোৱা নাই, শীঘ্ৰে ছাৰ্ভিচ প্লাছ ৱেবছাইটৰ জৰিয়তে আপোনালোকে বনাই লওক, নহ'লে পৰিব ভয়ংকৰ বিপদত। এই মুহূৰ্তত জনাইছো আমাৰ দ্বিতীয় নম্বৰ নিয়মটোলৈ। আমাৰ দ্বিতীয় নম্বৰ নিয়মতে আছে যে 1 অক্টোবৰৰ পূৰ্বে আধাৰৰ সৈতে সংযোগ কৰিব লাগিব আপোনাৰ PPF একাউণ্ট। যদি আপোনাৰ PPF একাউণ্ট আছে তেনেহলে আপোনাৰ বাবে জৰুৰী খবৰ। আধাৰ কাৰ্ডৰ সৈতে সংযোগ কৰিব লাগিব পোষ্ট অফিচ ছেভিং স্কিম আৰু সুকন্যা সমৃদ্ধি যোজনা। যদি নকৰে তেনেহলে পৰিব পাৰে ভয়ংকৰ বিপদত। এই মুহূৰ্তত জনাইছো আমাৰ তৃতীয় নম্বৰ নিয়মটোলৈ। আমাৰ তৃতীয় নম্বৰটো আছে অক্টোবৰ মাহত মুঠ 16 দিনৰ বাবে বন্ধ থাকিব বেংক। যদি আপোনাৰ বেংকত কিবা কাম আছে তেনেহলে আপোনালোকে প্ৰয়োজন অনুসৰি শীঘ্ৰে কৰি লওক, 16 দিন বেংক বন্ধ থাকিব। এই মুহূৰ্তত জনাইছো আমাৰ 4 নম্বৰ নিয়মটোলৈ। আমাৰ 4 নম্বৰ নিয়মটো হৈছে যে 1 অক্টোবৰৰ পৰা সলনি হ'ব আৰু এটা নিয়ম। 2 অক্টোবৰৰ পৰা দোকানত নাপাব 10 টকীয়া পানীৰ বটল। 2 অক্টোবৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব পানীৰ বটল। 1 লিটাৰতকৈ কম পানীৰ বটলসমূহ অসম চৰকাৰে নিষিদ্ধ ঘোষণা কৰিছে। এনে পানীৰ বটল ক্ৰয় বিক্ৰয় মজুতকৰণ বিতৰণ নিষিদ্ধ কৰিছে অসম চৰকাৰে। পৰিৱেশ আৰু বন বিভাগে জাৰি কৰিছে এই বিশেষ নিৰ্দেশনা। 2 অক্টোবৰৰ পৰা দোকানত আপুনি নাপাব 10 টকীয়া পানীৰ বটল। 2 অক্টোবৰৰ পৰা 1 লিটাৰতকৈ কম পানীৰ বটল নাপাব আপুনি দোকানত। এই মুহূৰ্তত জনাইছো আমাৰ 5 নম্বৰ নিয়মটোলৈ। আমাৰ 5 নম্বৰ নিয়মতে আছে ডাঙৰ নিয়ম। 1 অক্টোবৰৰ পূৰ্বে বেংকত সলনি কৰিব লাগিব আপোনাৰ 2000 টকীয়া নোট। যদি আপুনি 2000 টকীয়া নোটখন 30 ছেপ্টেম্বৰৰ আগতে সলনি কৰা নাই তেনেহলে আপুনি পৰিব ভয়ংকৰ বিপদত। যদি আপোনাৰ হাতত 2000 টকীয়া নোট আছে তেনেহলে 1 অক্টোবৰৰ পৰা আপুনি সম্পূৰ্ণৰূপে অচল বুলি ভাবিব লাগিব, কাৰণ 30 ছেপ্টেম্বৰৰ শেষ সময় দিছিল 2000 টকাৰ নোট সলনি কৰাৰ।